ছত্তীশগড়, মধ্যপ্ৰদেশ, ৰাজস্থান আৰু তেলেংগানা এই চাৰিখন ৰাজ্যৰ নিৰ্বাচনী ফলাফল ঘোষণা হ'ল, কিন্তু বাদ পৰি গ'ল কেৱল মিজোৰাম। মিজোৰামত নিৰ্বাচনী ফলাফল সোমবাৰেহে ঘোষণা হ'ব। প্ৰথমে এই চাৰিখন ৰাজ্যৰ সৈতে একেদিনাই 3 ডিচেম্বৰত নিৰ্বাচনী ফলাফল ঘোষণা কৰাৰ কথা আছিল, কিন্তু যিহেতু দেওবাৰ পৰিল আৰু দেওবাৰৰ দিনটোক মিজো জনসাধাৰণে সাধাৰণতে ধৰ্মীয় উপাসনাৰ বাৰ হিচাপে গণ্য কৰে, তেওঁলোক সকলো গীৰ্জালৈ যায়, সেয়েহে দেওবাৰৰ দিনটোত যাতে ভোটগণনা অনুষ্ঠিত নহয় তাৰ বাবে নিৰ্বাচন আয়োগক আবেদন কৰিছিল। অৱশেষত নিৰ্বাচন আয়োগে সেই আবেদন গ্ৰহণ কৰিলে আৰু দেওবাৰৰ সলনি এতিয়া সোমবাৰ অৰ্থাৎ 4 ডিচেম্বৰত তাত ভোটগণনা হ'ব। এই চাৰিখন ৰাজ্যৰ কথা আমি বাদ দিলোঁ, কেৱল এতিয়া মিজোৰামৰ কথা যদি পাতোঁ, মিজোৰামত দেওবাৰৰ দিনটোত এক নিমাময় পৰিৱেশে বিৰাজ কৰে, যি সময়ত এই চাৰিখন ৰাজ্যতে ব্যাপক উৎসাহ উদ্দীপনা, ব্যাপক কুচকাবাজ দেখিবলৈ পোৱা গ'ল ভোটগণনাৰ, কিন্তু মিজোৰামত সম্পূৰ্ণভাৱে এক নিমাময় পৰিৱেশ। প্ৰায় 90-92% খ্ৰীষ্টান পপুলেশ্যনৰ এখন ৰাজ্য, দেওবাৰৰ এই পৰিৱেশ, জনশূন্য পৰিৱেশ, ইয়াত দোকান মানে আপুনি যদি ইয়াত এগ্লাছ পানীও বিচাৰে তেতিয়াহ'লেও দেওবাৰে ইয়াত নাপায়, গাড়ী মটৰ নচলে, হায়াৰ টেক্সিয়ে গাড়ী নচলায়, 2 এখনমান স্কুটাৰ টেক্সি আপুনি দেখিব, তাৰ উপৰি কিন্তু ইয়াত একো নেদেখে, হস্পিটেল খোলা থাকে, দৰৱৰ দোকান খোলা থাকে। তো সেই গতিকে আজি নিৰ্বাচন নহয়, নিৰ্বাচনৰ ভোটগণনা আজি ইয়াত নহয়। দেওবাৰ দিনটোত মিজোৰামৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী জোৰাম থাংগাকো দেখা গ'ল। MNFৰ মুৰব্বী আৰু মুখ্যমন্ত্ৰী জোৰাম থাংগাই গীৰ্জাত আহি উপস্থিত হ'ল দেওবাৰ দিনটোত উপাসনাৰ বাবে। কিন্তু প্ৰাসংগিকভাৱে বা অতি লক্ষণীয়ভাৱে জোৰাম থাংগায়ো নিৰ্বাচনী ভোটগণনাৰ সন্দৰ্ভত কোনো মন্তব্যই নকৰিলে সংবাদমাধ্যমৰ সন্মুখত, কেৱল কেমেৰাৰ সন্মুখেৰে পাৰহে হ'ল যে তেওঁৰ মনত কোনো উৎকণ্ঠা নাই, কোনো ধৰণৰ এই বিষয়টোক লৈ যেন এই মুহূৰ্তত তেওঁলোকে বৰ বেছি ভবা নাই, সেয়াই যেন প্ৰতীয়মান হ'ল। তেওঁলোকে দেওবাৰৰ দিনটোক কিয় এটা মহৎ বাৰ হিচাপে বিবেচনা কৰে তাৰেই জ্বলন্ত উদাহৰণ জোৰাম থাংগাই নিজেই আগবঢ়াই দিলে। তাৰ বিপৰীতে অসমৰ ৰাইজৰ দলৰ বিধায়ক অখিল গগৈৰ কিছু ভাষ্যও আহিছে। মিজোৰাম সন্দৰ্ভত অখিল গগৈয়ে কৈছে যে মিজোৰামত ভাৰতীয় জনতা পাৰ্টীয়ে একো আশা কৰিয়ে লাভ নাই। এইটো নিৰ্ঘাত সত্য যে খ্ৰীষ্টান অধ্যুষিত মিজোৰামত ভাৰতীয় জনতা পাৰ্টীৰ আসনৰ ক্ষেত্ৰত কোনো ধৰণৰ বিশেষ ৰূপ আমি দেখিবলৈ নাপাওঁ অখিল গগৈৰ এই বক্তব্য, আৰু তাত আঞ্চলিক দলৰ মাজতে মূল যুঁজখন হ'ব বুলিও অখিল গগৈয়ে উল্লেখ কৰিছে।